মৰ্নিং সকলোকে। আজি এটা বিশেষ মজা নিউজ, মানে আপোনালোকে অনলাইনত চ' বেছি ডিস্কাউণ্ট পাব, এমেজনত চ' বেছি। আপোনাৰ পল্টন বজাৰ এখন দোকানত লেপটপ কিনা য'ত আপোনালোকে অনলাইনত চেও বেছি ডিস্কাউণ্ট পাবতে ভাবক। আৰু সেইটো মই প্ৰুফৰ লগত আপোনালোকক দেখাম ভিডিঅ'টোৰ শেষলৈ। আপোনালোকে খালি চাই থাকক যে সঁচা নে মিছা কৈ আছে, আৰু যদি মিছা হয় তেতিয়াহ'লে মোক আনচাবস্ক্ৰাইব কৰি মোক ব্লক কৰি দিব। তো দাদাৰ দোকানখনৰ নাম আপোনাৰ বিশালৰ ওচৰতে, জেইন ইনফোচিছ বুলি, বঢ়িয়া দোকান একদম পুৰা। চব পাব, আপোনাৰ ইয়াতে পিচি বিল কৰিব পাৰিব, মানে গোটেইখিনি হ'ব আৰু। লেপটপ কিনক, কম্পিউটাৰ কিনক, মজা দোকান আৰু একদম, মানে চাওক না। তাৰপিছত মই গৈ অলপ লেপটপটো অৰ্ডাৰ দিয়াৰ পিছত টাইম লাগিব বুলি ক'লে, চ' মই মানে অলপ ওচৰৰ দোকানবোৰ চাব আহিলোঁ। তো এখন শ্ব'ৰুম ইয়াতে আপুনি কিনিব নোৱাৰে, মানে কি হ'ল, মোৰ ৰিজৰ্টৰ কাৰণে ঘাঁহ কটা মেচিন এইবোৰ লাগে। তো মই চাব আহিলোঁ, কিন্তু মানে বস্তুবোৰ চালোঁ, ইমান ইকুইপমেণ্টছ, মানে মজা লাগিছে, কিন্তু দামবোৰ মানে সাংঘাতিক। কিন্তু কোৱালিটি হিচাপে দাম দিয়কচোন, মানে কি মেচিন নাই এইটো চাওক না, মানে মানে নিজে চাগে লেবাৰ কাম কৰি ভাল লাগিব চাগে এইবোৰ মেচিন দি, এনেকুৱা ফিল। মানে এইটো মেচিন দি যদি ঘাঁহ কাটো তেতিয়াহ'লে লেবাৰ বুলি নকমে চাগে, মানে যি আনন্দ মজা লাগিব। এটা মেচিনৰ দাম 80-90,000, 40,000, ভাবক না, এইটোৰ নিচিনা মজা কম লাগিব নেকি সেই মেচিনটো দি ঘাঁহ কাটিও। কি মানে কি নাই দোকান, মানে খালি শ্ব'ৰুমহে, কিন্তু দেই কিন্তু ওচৰৰ দোকানত চব বস্তু পাই যায়। তো কিন্তু ইয়াতে আপুনি খালি চাবহে পাৰে, মানে চাই মেলি ল'ব লাগিব আৰু। আৰু চব পূজাতকৈ ডাঙৰ পেট পূজা, তো ৰখাৰ মাজত পেট পূজাটো কৰি মেলি লেপটপটো লওঁ আৰু। সদায় নিচিনা নৰ্মেল ট্ৰেফিক, নৰ্মেল ট্ৰেফিক বুলি ক'ম দিয়কচোন, যিহেতু পল্টন বজাৰ, ইয়াতে ট্ৰেফিক নাথাকিলে আৰু ক'ত ট্ৰেফিক থাকিব, এইবোৰ ট্ৰেফিক জ'নে আৰু, উপায় নাই। মোৰ ফ্ৰেছ লেপটপটো আহি গ'ল, আনবক্সিং মই দাদাই কৰিব দিয়কচোন, মই ঘৰ গৈ আৰু আনবক্সিং কৰি দিম কি আছে, কিন্তু যিহেতু আহিছে চেক কৰক ন, ৰিস্কটো কিয় ল'ম। মই নিজেও দেখা নাই, অ' চাব দিয়ক দাদা। তো এইটো মোৰ লেপটপটো, মিনি হয় একদম ধুনীয়া, মানে অ'লেড ডিছপ্লে, মানে আপোনালোকে মানে টিভিৰ যোনটো ডিছপ্লে একদম একজেক্ট সেইটোৱে ডিছপ্লে, মানে চাওক না কি ধুনীয়া, মানে মিনি লৈছোঁ যিহেতু মই য'তে ত'তে গৈ মানে এডিটিং কৰিব পাৰোঁ, মোৰ টেনশ্যন নহ'ব কাৰণে, সেইকাৰণে লৈছোঁ। এতিয়া মই মানে য'তে ত'তে লৈ যাব পাৰি, মই নলবাৰী গ'লে ৰিজৰ্ট গ'লেতো লৈ গ'লোঁ, তাতে কাম কৰিলোঁ, তো চিন্তা নাই আৰু, মানে য'তে ত'তে কেৰি কৰি ফুৰিব পাৰিম আৰু। আৰু ফুৰা প্লেন দিয়কচোন বনিয়ে থাকে, এতিয়া দাদাহঁতে অলপ মানে মিলাই দিয়ে, ছেটিংটো বনাই দি আছে, কি কৰিব মানে কেনেকৈ কি আৰু, এই নৰ্মেলখিনি আৰু যি কৰে আৰু লেপটপ কিনাৰ পিছত। আৰু চি টাইপ, দুটা চি টাইপ পৰ্ট আছে মোৰ ইয়াতে, HDMI পৰ্ট এটাৰ লগত আৰু USB পৰ্ট এটা আছে। চ' আৰু এইটোৰ আপোনাৰ 16GB ৰেম, মানে হেং চেং মানে কেছে নাই চিন্তাই নাই, লগত i7 প্ৰচেছৰ। তো এইটো এমেজনত প্ৰাইচ আপোনাৰ 88,990, আৰু মোক দাদাই দিছে আপোনাৰ 85,000, আৰু মই এটা 600ৰ এটা ৱায়াৰলেছ মাউচ এটাও লৈছোঁ। এইকেইটা আপোনাৰ হাৰ্ড ডিস্ক আৰু SSD আৰু নৰ্মেল হাৰ্ড ডিস্ক, পিছত আৰু ভৱিষ্যত এতিয়া নহয়। তো চাব পাৰে, ফাইনেলি এইটো মই ঘৰত লৈ আহিলোঁ। আপোনালোকে যে কৈছিলোঁ ডিস্কাউণ্টৰ কথা, এইটো চাওক ডিস্কাউণ্ট, ইয়াতে MRP কিমান দি আছে, 1,22,000, আৰু মই 1,000 মাত্ৰ। আৰু আপোনালোকে চাব পাৰে, মই স্ক্ৰীণত দেখাই দিছোঁ, এমেজনত এইটোৰ প্ৰাইচ আছে 88,000 কিমান, বাট মই দোকানত গৈ অফলাইন পাইছোঁ কিমান, 85,000। কিন্তু এইটো মাত্ৰ আপোনালোকে AT Road পল্টন বজাৰ, সেই মই যোনখন দোকান দেখাম বা আপোনালোক দেখালোঁ, চালে আপোনালোকে জেইন ইনফোচিছ আপোনালোকে তাতে যাই কিনিব লাগিব। তাতে মানে কেনেকুৱা, সিহঁতে হোলচেলাৰ হয়, যিমান গুৱাহাটী নৰ্থ ইষ্টৰ দোকান আছে সেনেকুৱা বহুত দোকান আছে, সিহঁতে এনেকৈ পঠাই দিয়ে। কিন্তু আপোনালোকে যদি শ্ব'ৰুমত কিনিব যায়, শ্ব'ৰুমত কিনিলে কি হয়, সিহঁতে বস্তুবোৰ যিহেতু ডিছপ্লে কৰি থয়, বিভিন্ন ধৰণৰ লেপটপ ডিছপ্লে কৰি থয়, তো তাতে আপোনালোকে সেইকাৰণে ডিছকাউণ্ট নাপায়, কাৰণ সিহঁতে যিমান মেইনটেনেঞ্চ খৰচা আপোনাৰ বিল্ডিং চিল্ডিং, তো সেইটো পইচাটো ওলাব লাগিব। তো সেইটোৰ কাৰণে বস্তুটো কি হয়, তো সিহঁতে ডিছকাউণ্ট দিব নোৱাৰে। তো আপোনালোকৰ যদি মাথা আছে, অলপ কষ্ট খাই লেপটপটো আপোনালোকে পচন্দ কৰক, যাই পিনে এখন শ্ব'ৰুমত যাই পচন্দ কৰি আপোনালোকে তাৰপিছত আপোনালোকে যাওক সেইখনত, ডাইৰেক্ট মই কওক এইটো লেপটপ কিমানত দিব, আপোনালোকে চাব, নিজে চাব ডিছকাউণ্টটো। আৰু মই আপোনালোকক বিলটো দেখাই আছোঁ, বিলটো চাওক আৰু মোক কওক। আপোনালোকে চাব পাৰে 85,660, আৰু লেপটপটোৰ কাৰণে ইয়াতে লিখা আছে আছুচ লেপটপ, কোনটো কি মডেল আপোনালোকে চাইছে, টেক্স চেক্স এইটো মোৰ নামত, তাই গম পাইছে আৰু চাগে যে মই মিছা কোৱা নাই। সেইকাৰণে কৈছোঁ স্মাৰ্টলি কিনিব লাগিলে আপোনালোকে নিজে লেপটপটো শ্ব'ৰুমত চাব যাওক, বহুত দোকান আছে গুৱাহাটীত, চবতে চাব যাওক। চাব যাই পিনে মই যোনটো লোকেশ্যন দিছোঁ আপোনালোকে চাব পাৰে, সেই তাতে আপোনালোকে যাই পিনে কিনক। আৰু যদি কম আপোনাৰ যদি ডিছকাউণ্ট পাইছে, যদি সঁচাকৈ মোৰ ভিডিঅ'টো চাই ইমপ্ৰেছ হৈছে আপোনালোকে, তেতিয়াহ'লে মোক কমেণ্ট কৰি কওক ভাল পাইছে নে বেয়া পাইছে, যদি কিবা ভুল হৈছে হ'ব পাৰে ভুলতে, যিহেতু মানুহৰ পৰা ভুল হয়, তেতিয়াহ'লে আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থাকিব, কাৰণ তেতিয়ালৈ মই এনেকুৱা এনেকুৱা ভিডিঅ' বনাবলৈ সাহস পাই থাকিম। থেংক ইউ।
খড়লে লহিলু নতুন বস্তু ইয়াতে মোর ব্যাক কভার আছে আপোনালোকে সব পারে ব্যাক কভারটো বহুত ধুনিয়া ও সাওকে অলি ডিসপ্লে মানে টিভি নিসিনা ডিসপ্লে ডাইরেক্ট তো সাও কি ধুনিয়া কেরা আপোনালোকে দেখা পাইছে ফিচারস বুল তো এটো আমাক ইটা না লাগে ওলাই দিলো এইটো স্লিম সাও মেটাল বডি কিমান স্লিম আর ইয়াতে আছে দুটা সি টাইপ পোর্ট যেন দেখাইছিলে মাইক্রো এস ডি ইউএসবি আর এইটো খুলে দিও চাওক না কিমান সরু টিকলার পুরো পাওয়ারফুল অন ডিসপ্লেটো কিন্তু বহুত ধুনিয়া কব লাগিব স্পিড চাওক না উফ ডিসপ্লেটো কি ধুনিয়া ওলেড ডিসপ্লে ওলেড ডিসপ্লে ইয়াৰফোন জেক টো যদি গান চানৰ সেইটোৰ কাৰণে সি টাইপ জেক এইখিনি বস্তু গোটেইখিনি আমাৰ দিয়া গৈছে এতিয়ালে বাকিটো বক্স বক্সৰ কাম আপোনালোকে জানে এইবোৰ